নমস্কাৰ বন্ধু বান্ধৱীসকল, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া চৌদিশে ভোগালী বিহুৰ আনন্দ ৰং ধেমালিৰ চলি আছে। তাৰ ব্যতিক্ৰম নহয় আমাৰ পূব বুঢ়া অগ্ৰগামী যুৱ সংঘ। আৰু এই অগ্ৰগামী যুৱ সংঘৰ উদ্যোগত যোৱাকালিৰে পৰা বিভিন্ন ধৰণৰ খেল ধেমালি লগতে সাহিত্য ফেকশ্যন প্ৰতিযোগিতা চলি আছে। আজি এই দ্বিতীয় দিনৰ বিশেষ কাৰ্যসূচী আছিল ফেকশ্যন প্ৰতিযোগিতা। গতিকে ফেকশ্যন প্ৰতিযোগিতাৰ কিছু দৃশ্য এতিয়া আপোনালোকৰ মাজলৈ মই আগবঢ়াবলৈ ওলাইছোঁ। আৰু উক্ত অনুষ্ঠানত মই নিজেও উপস্থিত আছিলোঁ বিচাৰক হিচাপে। গতিকে তাৰ কিছু দৃশ্য আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ ওলাইছোঁ। গতিকে ভিডিঅ'টি কেনে পায় কমেণ্ট যোগে জনাবলৈ নাপাহৰিব। লগতে যিসকল ব্যক্তি মোৰ চেনেলৰ নতুনকৈ ভুমুকি মাৰিছে তেখেতসকলক অনুৰোধ জনাওঁ যাতে মোৰ চেনেলটি ছাবস্ক্রাইব কৰি দিয়ে। আহক আমি এতিয়া ভিডিঅ'টিৰ মাজলৈ আগবাঢ়ি যাওঁ। আপুনি কলা নেকি কিনো সুদ দিত লৰে থাকা হে? আপোনাৰ নাম কি? আপোনাৰ নাম কি? হালা যাব লাগে, প্রথম পিনে যাব লাগবো। গেলে পায় বিহুৰ বতৰত জোঁৱাই শহুৰে ঘৰলৈ আহে নে শহুৰে জোঁৱাই ঘৰত যায়? আমি তো দেখা নাই, বহাদুৰ পরিকল্পনা নাই। বিহু ঘৰত খাব লাগে, হা পিঠা পনা খাব লাগে। বাটে বাটে কিয় ঘূৰি আছা? ঘৰে নাই, তোমাৰ জন্ম কৰিছে। তুমি তাৰমানে জন্ম কৰিছে নে নাজানা? মাৰি পেলাইছে দেউতাক? ৰাতি ক'ত থাকা? এতিয়া আমাৰ গাঁও এৰিয়াতো ফুটপাথ নাই, তুমি গাঁৱত কেনেকৈ ফুটপাথ পাবা? এনে ধৰক তোমাৰ যেতিয়া ভোক লাগে তুমি খোৱাটো ক'ত কৰা? নিদিলে কি কৰা? তেনেকৈ কিমান দিন থকা? মানে আমাৰ ঘৰ বেয়া মানুহ থাকে, যদি মানুহ আমাৰ সমাজত ভাল মানুহ থাকে, গতিকে ভাল মানুহবিলাকে তোমাক দিয়ে, হয় নে নহয়? ঠিক আছে, কিবা এটা দিয়ে আৰু। এইটো পইচা সেইটো দামত নহয়, আমি যেনেকৈ এখন
কারোবার বার্থডে খাব যাও কিয় দিয়ে তোমাক যে ইমান মেকআপ চেকআপ করে ইমান পয়সা খরচ করে তোমাক আগবাইছে তাত খরচ আছে তো আছে কিন্তু খরচ তো নকয় কোনোয়ে কিন্তু কিমান পায় তুমি জানিবা এটা ঠিক আছে যাও মরমতে তোমার আশীর্বাদ দিয়ে তার লগতে কিবা এটা দি থাকে আর হ্যাঁ আচ্ছা তোমা এই কাপড় কোনে দিছে তোমার বিয়া কোন দিনা আজি আজি কি তারিখ আজি মাগর ১ তারিখ তারিখ বড়িয়া ঠিক আছে যাও